Hi guys, good morning. Aji ami jam Nepal. 2 days lagibo. Aru kedin lagibo gom Nepal. Jote rati hoy tate kati kori dim. Rati hoy uthilu. Chota man bajise itia. Toksoi funkale uthile. Aji furi bole jabo toksoi. Hi gaja. Toksoi furi bole jaba. Itia har paise. Agoteke ami brush kori lom. Fresh holo breakfast korilo tar pora ulam ami ami Nepal jam lora mai bhal ki saicha koya to ki bata koya tok soy brush korise kun kale brush kara deri hobo no hole amake ithoi jabo de holu ami ready hoy eta moi mask pinim mask to lagibo I continue mask to no hole no entry no mask no entry holle etia ready holu moi etia aru ki kom aru nepal jam nepal aji na paung ge 2 din lagibo aru mo to jam boli ready hoy asu e mur video bur sa matha ghuraba sage Video on a Nazano, Holo Sestakorim upon a local carne, Ahok, Aram Pokoru. Ami finally ready, Holo. First of jam siliguri jam aru gang top jam aru jam aru tar so hele nepal ulam ketia jabi ako nomor agor dekhibole pali ami jatra arambho korilu garit bohi bhabi kya ho raha hai bhabi aise dik hai lekin ye idhar idhar hi ghum raha hai andar nahi nahi wo abhi nahi wo abhi pura ye ek dusre se baat kar rahe hain kam pani ke পালোহি গহপুর পার হয়ে আইলো আর মোর টোপনি ধরেছে গহপুর মন্দির হয় কি মন্দির গম না পাও যে ভালকে ধরব পড়া নাই না হয় কি খাবা পাপান খাবা ইয়া পাপান মানে পাপান খাই দিয়ে নি মা পাপানি পানি খাই দিয়া পানি খাই দিয়া মা অলপ অলপ খাই দিয়া আই ওয়ান্ট টু গার্ডেনস তক সাই পানি খালে পানি খাই হল সব কি হাতি হাতি কই হাতি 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 আমি মিশন চারিআলি পার হয়ে আহিলো মিশন চারি পার হয়ে আমি এটা তেজপুর পাম তেজপুর হয়ে গুয়াহাটি যাওয়ার রাস্তা দিয়ে গিয়ে থাকি মারু আৰু মই বোলে বাহিৰলৈ যাব মই নাই কি কয় पासपोर्ट वहां मिलेगा नहीं इधर इधर ही अप्लाई करना पड़ेगा अनिकल इधर से लगेगा अब पंगाई बगाओ पालो ही भात खाए लो बड़ी रोकिसु खाए लोंगे हमें भात बहुत भूख लगी से इतिया बाटा बजिले कि बाटा खाए लो भूकोट था कि वो पड़ा ना है ये मायना होटुआ से अमी भात तो खाओ आरु দেহা উঠা উঠা ভাত খোৱা উঠা নুঠে ভাত খাবলৈ বহিলোঁ ভাত খাই লওঁ এতিয়া মাইনা ভাত খাব মন খাব ভাত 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 খাই হ'ল এতিয়া এইটো পানী বটল গাড়ীত বহোঁগৈ ভাত খাই হ'ল ভাবি ভাবিটো ভাত এটা বাজিলে ভাবিয়ে ভাতটো নাখালে মাথা ঘূৰাইছে বোলে বাৰটা বাজিছে এতিয়া টোপনি ধৰিছে ভাতো খালোঁ এতিয়া ইমান ৰাতি হৈ গ'ল আমি বঙাইগাঁও পাৰ হৈ এতিয়া পাওঁ ৱেষ্ট বেংগল এতিয়া পালোহি ট্ৰল গেটত আমি ৰৈ লৈছোঁ অলপ ৰৈ ট্ৰল টিকেট কৰিছোঁ ড্রাইভিং লাইসেন্স
ফাৰ্ষ্ট টেগৰ টিকেট এটা লগাই লওঁ, নহ'লে এক গুণৰ লগত দুগুণ পইচা বেছি যায়। আৰু যদি আপোনালোকে ফাৰ্ষ্ট টেগৰ টিকেট লগোৱা নাই গাড়ীত, লগাই ল'ব। কিবা লিখি আছে, ফাৰ্ষ্ট টেগৰ টিকেটটো লগাই লওঁ যাতে পইচা অকণ ৰেহাই হয়। ল'ৰাও টোপনি গৈছে, চাওক ধুনীয়াকৈ টোপনি গৈ আছে। এয়া ফাৰ্ষ্ট টেগৰ টিকেট লগাই হ'ল, ভালকৈ লগাই ল'ব টিকেটটো। ইয়াত দেখিছেনে, গাড়ীত লগাই ল'ব, যদি গাড়ী আছে লগাই ল'ব, বাহিৰলৈ যদি যায়ো টল গেটত অলপ পইচা ৰেহাই হ'ব। আৰু এইটো ৰিচাৰ্জ কৰি থাকিব লাগে। ফাৰ্ষ্ট টেগ লগাই হ'ল, এতিয়া আমি ৱেষ্ট বেংগল সোমালোহি। গুড মৰ্ণিং, এতিয়া ৰাতিপুৱা 5 বাজিলে, ৱেষ্ট বেংগলত সোমাই গৈ আছোঁ। এতিয়া আমি যাম শিলিগুৰি। মাইনাও সাৰ পালে, চিন্তাত বহি আছে, ল'ৰা সাৰ পোৱাই নাই, শুই আছে। এয়া চাওক ৱেষ্ট বেংগলৰ ৰাস্তা কিমান ধুনীয়া। এতিয়া শিলিগুৰি পামগৈ, শিলিগুৰিত হোটেল ল'ব লাগিব। আজি তাত অকণমান ৰেষ্ট কৰিব লাগিব, তাতে শিলিগুৰিতে আজি দিনটো কটাম। আৰু গোটেই ৰাতি ট্ৰেভেল কৰি আহিছোঁ, অলপো ক'তো ৰখা নাই, কিন্তু ৰখিছোঁ দোকানত দেখিছোঁ, হোটেল দেখিছোঁ, খাই আহি আছোঁ। এতিয়া আমি ব্ৰিজ পালোঁ, এই ব্ৰিজৰ পৰা বেছি দূৰ নহয় শিলিগুৰি। এয়া চাব, আমি এতিয়া ইয়াৰ ভিউ চাওঁ, আহক দেখুৱাওঁ আপোনালোককো। এয়া ব্ৰিজ হয়, দলং হয়, কিমান ধুনীয়া লাগিছে। ইয়াৰ ভিউ পইণ্ট বহুত ধুনীয়া হয়। পানীখিনি কিমান ক্লিন আছে দেখিছেনে, আলহী। আমি ৰুম ল'লোঁ, ৰুমৰ ওপৰত উঠি আহিলোঁ, আহি লৈ ইয়াত ছয় দুইটা আহিলোঁ। এইটো ৰুম দেখিছে, ধুনীয়া হয়, ফ্লাৱাৰ হয়, এয়া বাহিৰত ডেক'ৰেট কৰি থোৱা আছে, ডেক'ৰেশ্যন হয়। এতিয়া আমি ৰুমলৈ যাওঁ, ফ্ৰেছ হওঁ আৰু দেই। ফ্ৰেছ হৈ আহিলোঁ, ফ্ৰেছ হ'লোঁ, এতিয়া ভাল লাগিছে অলপ। এতিয়া আকৌ ৰেষ্ট ল'ম, ৰেষ্ট ল'লে গাটো ভাল লাগিব।